দোকানত কিনিবলৈ পোৱা এই গ্ৰীণ মটৰটো কাৰ কাৰ প্ৰিয় বাৰু মোক জনাবচোন। আৰু এই গ্ৰীণ মটৰটো বনাবলৈ একেবাৰে সহজ পদ্ধতিত বনাব পাৰি। আৰু আজি মই তাৰে এটা ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আৰু এই গ্ৰীণ মটৰটো খাবলৈ কিমান টেষ্টি সকলোৱে জানি মই ক'বই নালাগে। আৰু খাবলৈ যিমানেই টেষ্টি সিমানেই সহজ। এইটো বনাবলৈও একেবাৰে সহজ পদ্ধতিত বনাব পাৰি আৰু একেবাৰে কম খৰচতে বনাব পাৰি। আৰু একো বস্তুৰে প্ৰয়োজন নহয়, খালি আপুনি ইয়াৰ কাৰণে ল'ব লাগিব কেইটামান শুকান মটৰ। মই গ্ৰীণ মটৰ লৈছোঁ। গ্ৰীণ মটৰ জেগাত আপোনালোকে হোৱাইট মটৰো ল'ব পাৰে। মটৰখিনি মই গোটেই ৰাতিটোৰ কাৰণে ভিজাই থৈ দিছিলোঁ। এই বাতিটো যে দেখাইছোঁ সেই বাতিটো এক বাতি মটৰেই হয়। আৰু এইটো ভিজাই থোৱাৰ পিছত ফুলি পেলাই ইমানখিনি মটৰ হৈ গৈছে। এতিয়া মই এইখিনি এখন ভালদৰে ধুই পেলাই এখন চালনীত চালি ল'ম। মানে টুকি পেলাই থৈ দিম। আৰু টুকিবৰ কাৰণে যিকোনো বাচনে ব্যৱহাৰ কৰিব পাৰে আপুনি ফুটা থকা। আৰু তাৰপিছত মই এইখিনি এখন এনেকুৱা কটনৰ কাপোৰ লৈ লৈছোঁ। মই গামোচাই লৈছোঁ, গামোচাও ল'ব পাৰে আপোনালোকে। তাতে মই এইখিনি মেলি দিম, অকণমান পাতলাকৈ মেলি পেলাই গামোচাখন দি পেলাই মই দেখিছে যেনেকৈ মই ভিডিঅ'ত মচি দিছোঁ তেনেকৈ মচি দিব, যাতে পানীটো অলপ শুকাই যায়। আৰু এই মটৰখিনি ৰ'দত দিব নালাগে, ৰ'দত দিলে মানে কি ভাল নহ'ব গ্ৰীণ মটৰটো আমাৰ। পানীখিনি এনেকৈ মচি শুকাই যোৱাৰ পিছত আপুনি এঘণ্টামানৰ কাৰণে এইখিনি ফেনৰ তলতো মেলি থৈ দিব পাৰে। বা আপুনি এনেকৈ পেলাই থৈ দিলেও মানে কি অলপ সময়ৰ কাৰণে আধা ঘণ্টামানৰ পিছত আপুনি এইটো মানে আকৌ ফ্ৰাই কৰিব পাৰে। কিন্তু যদি পানীটো অলপ বেছিকৈ শুকাই যায় মানে তেতিয়া তেলটো অকণমান কম খায়। আৰু এয়া চাওক, মোৰ আধা ঘণ্টাৰ পিছত মটৰখিনি এনেকুৱা হৈ গ'ল। ইয়াত মই গ্ৰীণ ফুড কালাৰ এড কৰিছোঁ। আপোনালোকৰ যদি গ্ৰীণ ফুড কালাৰ নাথাকে, লিকুইডটো নাথাকে, আপোনালোকে পাউডাৰটোও এড কৰিব পাৰে। আৰু যদি পাউডাৰো নাথাকে গ্ৰীণ কালাৰ, তেতিয়াহ'লে আপোনালোকে কেইডালমান পালেং লৈ ল'ব। পালেংটো অকণমান পিচি ল'ব, পিচি লৈ পেলাই ৰসটো উলিয়াই ল'ব। তাৰ ৰসটো দি ইয়াৰ কালাৰটো ধুনীয়া আহে। আৰু এতিয়া মই কালাৰখিনি মিলাই পেলাই ধুনীয়াকৈ মিলাই দিলোঁ। লাগিছে ন গ্ৰীণ মটৰ নিচিনা দেখিবলৈ। এইখিনি একদম ভালদৰে মিলাই ল'লোঁ। এতিয়া মিলাই লোৱাৰ পিছত আপুনি সেইখন কাপোৰতে মই সেইখন গামোচাতে এইখিনি 15-20 মিনিটৰ কাৰণে এনেকৈ মেলি পেলাই থৈ দিছোঁ। আপোনালোকে ফেনৰ তলতো দিব পাৰে, কোনো কথা নাই। আৰু 15 মিনিটৰ পিছত মটৰখিনি মোৰ শুকাই গৈছে, দেখিছে আপোনালোকে। আৰু এয়া মই আনফালে এটা গেছত তেল গৰম কৰি লৈছোঁ। তেলটো বহুত বেছি নালাগে, নিজৰ হিচাপ অনুসৰি গৰম কৰিব পাৰে। আৰু তেলটো একদম পূৰা ভালদৰে গৰম হৈ যোৱাৰ পিছত হাই ফ্লেমতে মই মটৰখিনি বাকি দিছোঁ। গোটেইখিনি মটৰ দি লৈ পেলাই এনেকৈ কাঁহী এখন দি ঢাকি দিব। মটৰখিনি তেলত এড কৰি ঢাকি দিব, নহ'লে মটৰখিনি মানে বহুত উছলি আহে, মানে ফুটি বাহিৰলৈ ওলাই আহে। তেতিয়া আপোনাৰ তেলো নষ্ট হ'ব আৰু মটৰখিনিও ভিতৰত নাথাকিব। এইখিনি পূৰা ফুটি যায়, মানে বহুতেই ফুটে। মটৰ দিলে এনেও চব্জিত দিলেও যেনেকৈ ফুটে তেনেকৈ ইয়াতো ফুটে। আৰু এই মটৰখিনি ফ্ৰাই কৰিবলৈ বহুত বেছি সময় নালাগে, 2-3 মিনিটত এই মটৰখিনি ফ্ৰাই হৈ যায়। আৰু এয়া চাওক, মোৰ মটৰখিনি ফ্ৰাই হৈ গ'ল। মই এইখিনি এখন এনেকুৱা প্লেটত উলিয়াই ল'ম। আৰু এয়া চাওক, মটৰখিনি কিমান ধুনীয়া লাগিছে দেখিবলৈ। আৰু মই ইয়াত এতিয়া বেলেগ মছলা একো নিদিওঁ, খালি নিমখ এড কৰিম। অকণমান বগা নিমখ আৰু অকণমান ক'লা নিমখ এড কৰি দিছোঁ। আপোনালোকে ইয়াত অকণমান মেগী মছলাও দি দিব পাৰে, তেতিয়াও বিৰাট টেষ্টি লাগে। নহ'লে যদি পদিনা পাউডাৰ আছে সেইটো এড কৰিব পাৰে। আৰু এয়া চাওক, মটৰটো প্ৰথম গৰম হৈ থাকোঁতে এনেকুৱা কোমল হৈ থাকিব। যিমানে ঠাণ্ডা হৈ গৈ থাকিব সিমানে মটৰটো পূৰা একদম আকৰা হৈ যাব, যেনেকুৱা দোকানত পোৱা মটৰ নহয় তেনেকুৱা হৈ যাব। আৰু আপোনালোকক মোৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে। গ্ৰীণ মটৰৰ ৰেচিপিটো আপুনি টিফিনতো দিব পাৰে, বা যেতিয়া নাস্তা কৰে নহয় নাস্তাটো খাব পাৰে। বহুতেই বেছি টেষ্টি হয়। এবাৰ ট্ৰাই কৰি চাব আৰু কেনেকুৱা হৈছে মোক জনাব।